জানিবা কেনে আহিবলৈ পাৰি আছে কনফিউজ হৈ আছে ৰাস্তা আপোন জানিবা আপোন উঠি যায় না হেল্ল' গাইজ ৱেলকাম বেক ওৱান্স এগেইন বেছি বিয়া খবৰ এটা আজিকালিতো চব জেগাতে এক্সিডেণ্ট সেইটো ঘৰ মহান দেখি না আহিছে আজি বি মহান টাউন বা অহা দেন দেই ইয়াতে 7 মাইলতে আছে যিটো অভাৰ স্পীড গাড়ী এনে অহা আছে নেকি চাই চাপি যিটো ৰাস্তাতে চাইডটা আচানকে যাই যায় কিনা ৰাণখন বি ঘিৰি যাইছে নাকি কিনা ইয়াতে গাড়ীকে থকা মানুহ বি চিৰিয়াছ পোৱা মহান শুনিবলৈ পাৰিছে এতিয়া মিডিয়া কাণ্ডে আহি কিনা ইয়াতে পুৰা মানুহ ইয়াতে জমা কৰা দেখাই দি আছে এতিয়া কিনে ওলাই আছে মানুহৰ কথা অলপ শুনিব ধৰক গাড়ী জাষ্ট নাও ইয়াতে 7 মাইল দিয়া আছে গাড়ী চাইডটো খুলি গৈছে এইটো দেখাই দিয়া আছে যাই যা আছে নেকি চাবি জিয়াদি পৰা যা যাৰ পৰা ৰাংখন লৈ নিয়াব না এইটো নিচি দি যাৰ মহান দেখিব পাৰিছে পৰা এতিয়া গাড়ী আহে কিনা অঠাই দিবলৈ ট্ৰাই কৰি আছে অঠাই দিবলৈ আছে অলপ হেৰি ইয়াৰে পৰা কেনেকৈ আহিবলৈ পাৰি আছে কনফিউজ হৈ আছে ৰাস্তা আপোনাৰ ইয়াৰে পৰা অহা পুৰা এনে উঠি যায় না পৰা ৰাংখন দে চাইড চাই ওলিবি লাগ বা বেছি বিয়া জাগাৰ নহ'বা জখমটো পাইছো কিনা শুনি আছে কিনে হ'ব চাব মন হেল্ল' ব্ৰাদাৰ তেনে মাছ কথাকে লোক পৰা পিছি পিছি পাইছে রে আমি না চ্যানেল কৈ দিওঁ ব্ৰাদাৰ আপেন লতা ব্লগস আপেন লতা ব্লগস কে লোক পাইছে কি কৰা আছে তাতে কি দি পৰা আগা আপনি ইউটিউবার আছে ইয়াস মই ইউটিউবার আছে নাম কি আছে চ্যানেল নাম কি আছে তিংলাম কোনিয়া নাম কি আছে জন জন সো এটা ওলাওলে ট্রাই করে আছে গাইস সি মানু তো কয় মানু কিলা মানু আৰু
Aro viewers and kima na se hushir guina chalavi na safety first rasta bala se itu bala life bhi bishi jai ase so man hal dhagaram le hal ba chulai le ba bishi speed na gule do mane mala destination hal ba bhungi bo si speed to ishi gule do ki nisa bani na khai shi gule do iniga jaga de na mala asol wala destination ho jaga de pungi gule e si chance se do ane moila family members kan le request bhi dia se hushir guina chulavi de kana itu koi dia se.